চন্দ্ৰযানৰ বৃহৎ সফলতাৰ পিছত ইছৰোৱে পাঁচটা পৰিকল্পনা হাতত লোৱা দেখা গৈছে। প্ৰথমে ইছৰোৱে এইবাৰ চন্দ্ৰৰ পিছত সূৰ্যলৈ প্ৰেৰণ কৰিব মহাকাশযান, আৰু সেই যানখনৰ নাম ৰাখিছে আদিত্য L1। যোনখন মহাকাশযান প্ৰেৰণ কৰিব এইকাৰণে প্ৰেৰণ কৰিব, প্ৰকৃততে সূৰ্যটো আমি দূৰৰ পৰা দেখা সূৰ্যটো প্ৰকৃততে কেনেকুৱা হয়, সূৰ্যৰ গতিবিধি কেনেকুৱা, অৰ্থাৎ সূৰ্যৰ গঠন প্ৰক্ৰিয়া কেনেকুৱা, সকলোবোৰ জানিবলৈ সকলোবোৰ অধ্যয়ন কৰিবলৈ ইছৰোৱে মহাকাশলৈ সূৰ্যলৈ প্ৰেৰণ কৰিব মহাকাশযান আদিত্য L1। আৰু দ্বিতীয়তে আছে গগনযান মিছন। ভাৰতে প্ৰথমবাৰলৈ মহাকাশলৈ প্ৰেৰণ কৰিব মহাকাশচাৰী, আৰু সেই মহাকাশচাৰীসকলৰ ইছৰোৱে নাম ৰাখিছে ইছৰোৱে ভ্যমনাথ। আৰু 2024 চনৰ কোনোবা এটা বিশেষ ভাল দিনত ভ্যমনাথক মহাকাশলৈ পঠিয়াব ইছৰোৱে। যিকেইজন মহাকাশচাৰীক মহাকাশলৈ প্ৰেৰণ কৰিব তেওঁলোকক প্ৰশিক্ষণ দিয়া আৰম্ভ কৰি দিয়া হৈছে বুলি ইছৰোৱে প্ৰকাশ কৰিছে। আৰু এই অভিযান ইছৰোৱে অকলে নচলায়, এই অভিযানৰ সহযোগত থাকিব নাছাৰ। নাছাৰ সৈতে যুটীয়াভাৱে মহাকাশলৈ প্ৰেৰণ কৰিব লাডাৰ ইমেজিং ছেটেলাইট। আৰু এই অভিযান 12 দিনতে সম্পূৰ্ণ মেপ প্ৰস্তুত কৰি উলিয়াব। ইয়াৰ পিছত মঙ্গলযান দ্বিতীয়, অৰ্থাৎ মঙ্গলযান 1ৰ সংযুগ্ন বিচ্ছিন্ন হোৱাৰ পাছত আকৌ ইছৰোৱে পৰিকল্পনা হাতত লৈছে মঙ্গলযান দ্বিতীয়ই মঙ্গল গ্ৰহৰ পৃষ্ঠভাগৰ লগতে বায়ুমণ্ডলৰ পৰীক্ষা কৰিব। ইছৰোৱে আৰু আন এটা পৰিকল্পনা হাতত লৈছে শুক্ৰযান প্ৰথম। শুক্ৰ গ্ৰহলৈ পোনপ্ৰথমবাৰৰ বাবে ভাৰতে ইয়াৰ আগতে কেতিয়াও যান প্ৰেৰণ কৰা নাই। পোনপ্ৰথমবাৰৰ বাবে ভাৰতে ইছৰোৱে শুক্ৰ গ্ৰহলৈ যান প্ৰেৰণ কৰিবলৈ পৰিকল্পনা হাতত লৈছে। 2026-31ৰ ভিতৰত শুক্ৰ গ্ৰহলৈ ইছৰোৱে যান প্ৰেৰণ কৰিব। চন্দ্ৰযানৰ বৃহৎ সফলতাৰ পিছত এনেদৰে বিশেষ মিছন পৰিকল্পনা হাতত লোৱা দেখা পোৱা গৈছে ইছৰোৱে।